ছ'চিয়েল মিডিয়াত বিতৰ্কিত মন্তব্য কৰি ৰঙাঘৰৰ আলহী হ'ল মৰিগাঁৱৰ যুৱক নিতু বৰা নামৰ বিজেপি দলৰ আই টি মিডিয়া চেলৰ কৰ্মীয়ে ফেচবুকত কেইবাটাও বিতৰ্কিত মন্তব্য পোষ্ট কৰিছিল। ধৰ্মীয় সংখ্যালঘু সম্প্ৰদায়ক লক্ষ্য কৰি বিভিন্ন সাম্প্ৰদায়িক মন্তব্য ফেচবুকত পোষ্ট কৰিছিল নিতু বৰা নামৰ মৰিগাঁৱৰ যুৱকজনে। ইমানেই নহয়, গৃহ বিভাগৰ দায়িত্বত থকা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালকো কটু সমালোচনা কৰি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক গৃহ বিভাগৰ দায়িত্ব অৰ্পণ কৰাৰ পোষকতা কৰিছিল বিজেপি আই টি চেলৰ কৰ্মী নিতু বৰাই। এনে সাম্প্ৰদায়িক মন্তব্যৰ বাবেই বৃহস্পতিবাৰে মৰিগাঁও আৰক্ষীয়ে আটক কৰে নিতু বৰা নামৰ যুৱকজনক। তেনেকুৱা গেদা হেৰি শব্দবিলাক, এইবিলাক শব্দটো আমাৰ হেৰি নাই, তেনেকুৱা নাই। তেওঁলোকে স্পষ্ট কি গেদা, কি শব্দ আমি বুজি পোৱা নাই। গেদা মানে কি, এইটো বেয়া শব্দ এটা কৈছে, এইটো শব্দ ক'ব নালাগে। তেওঁলোকে গেদা শব্দটো ব্যৱহাৰ কৰাটো আমি বেয়া পাইছোঁ। আৰু কোনে কৈছে, এইটো যিজনে কৈছে তেওঁটো গৰিহণা যোগ্য, ছ'চিয়েল মিডিয়াত বেয়া কাম কৰিছে, এইটো আমি গ্ৰহণযোগ্য নহয়। মুখ্যমন্ত্ৰীকো এক প্ৰকাৰ গালি পাৰিছে, এইটো বেয়া কাম কৰিছে তেওঁলোক, আমি এইটো গ্ৰহণযোগ্য বুলি নাভাবোঁ। তেওঁ যিজনে কৈছে কমপ্লিট বেয়া কামেই কৰিছে। কি শাস্তি হোৱাটো তেওঁ উচিত শাস্তি হ'ব লাগে, তেওঁ শাস্তি যেনেকুৱাকৈ আইনী শাস্তি যেনেকুৱাকৈ হয় তেনেকুৱা শাস্তি পাব লাগে তেওঁ।